এই যে ঢাপলি মেলিছিলা তুমি, তেতিয়াৰ পৰাইতো ভাল পাব ধৰিছিলোঁ গুৱাহাটীখনক, ভাল পাব ধৰিছিলোঁ শৰাইঘাটক। শৰাইঘাট মানেই বিশালতা, য'ত সোমাই যা তুমি মই লাগি থকা সেই হাঁহিবোৰ, আৰু যে জালুকবাৰীৰ সেই কৃষ্ণচূড়াৰ তলত, য'ত নেকি এতিয়াও বাজি উঠে গোপিনীৰ মন ফুলোৱা বাঁহীৰ সুৰ, তাতেইতো আমাৰ সৰু সৰু কথাসমূহে ডাঙৰ ডাঙৰ হুমুনিয়া কাঢ়িছিল। যেতিয়া উজান বজাৰ ঘাটে বেলিটিক দিনটোৰ ভাগৰণিৰ বুজ লয়, তেতিয়া সদায় তুমি মোক কোৱা, বিয়লি মানে শেষ নহয়, বিয়লি মানে পূৰ্ণতা। নিয়ন চাকিয়ে যেতিয়া পোহৰাই তোলে গুৱাহাটীক, তেতিয়া আমাৰ চকুবোৰো জিলিকি উঠে আশাৰ জোৱাৰেৰে, আৰু আমি ব্যস্ত হৈ পৰোঁ হেঁপাহৰ ঘৰখনিৰ সন্ধানত। এৰা গুৱাহাটী মানেই আমি, আৰু আমি গোন্ধোৱা সেই স্মৃতিবোৰ, আৰু দীঘলী পুখুৰীৰ পাৰত এৰি অহা সেই স্মৃতিৰ সুবাস। কিমাননো কম, গুৱাহাটীখন আৰু ইয়াত কটোৱা সেই প্ৰতিটো পল আমাৰ বাবে সদায় ভাল লগা। উলুবাৰী সেতুখনৰ তলৰ আমাৰ সেই ভেলেণ্টাইন ডে, নতুবা চেণ্ট্ৰেল মলৰ সেই হণ্টেড হাউচটো, চিটি বাছৰ সেই চিটসমূহ, নে প্ৰতিটো বাছ ষ্টপ। এৰা গুৱাহাটীৰ প্ৰেম আমাৰ, আৰু আমি যেন গুৱাহাটীতেই বিচাৰি পাওঁ তুমি আৰু মই আৰু তোমাৰ সেই মিলনবোৰ। ভয় কৰোঁ যদি মহানগৰীৰ কৃত্ৰিম জাক-জমকতাত আমাৰ মৰমবোৰ নিস্তেজ হৈ যায়, কিন্তু পিছ মুহূৰ্ততে ভাবোঁ ভাল পোৱাৰ হাততা ৰঙৰী ৰাঙলী আমি চোন চিৰজুগুমীয়া, য'ত তুমি আৰু মই আমি হৈ ৰওঁ।